মই নাহন আশা কৰো তোমালোক বহুত ভালে আছা পঢ়া শুনা কৰিছা নে নাই আজিৰ এই ভিডিঅটোত মই তোমালোকক সংখ্যাৰ বিষয়ে কম মই নাহন তোমালোকে বাৰু সংখ্যাৰ বিষয়ে শিকিছা নে নাই যদি শিকা নাই তেন্তে আজিৰ এই ভিডিঅটোৰ মাধ্যমেৰে তোমালোকে আমাৰ সংখ্যাসমূহৰ সৈতে চিনাকি হ'ব পাৰিবা তেন্তে আহাচোন আমি ভিডিঅটো আৰম্ভ কৰোঁ আমাৰ সংখ্যা প্ৰণালীৰ প্ৰথম সংখ্যাটো হৈছে এক এয়া দুই ইয়াক কোৱা হয় তিনি এইটো চাৰি এয়া পাঁচ এইটো হৈছে ছয় এয়া সাত সাতৰ পিছত আঠ আৰু এইটো হৈছে ন এয়া দহ এই সংখ্যাটোক কোৱা হয় এঘাৰ এঘাৰৰ পিছত আহে বাৰ এয়া হ'ল তেৰ এইটো হৈছে চৈধ্য চৈধ্যৰ পিছত পোন্ধৰ এই সংখ্যাটোক কোৱা হয় ষোল্ল এই যে সংখ্যাটো দেখিছা ই হ'ল সোতৰ সোতৰৰ পিছত ওঠৰ এই সংখ্যাটো হৈছে ঊনৈছ আৰু শেষৰ সংখ্যাটো হৈছে বিশ তোমালোকে এতিয়া বুজি পাইছানে সংখ্যাবোৰনো কেনেকুৱা হয় এই সংখ্যাবোৰৰ লগত তোমালোকে পুনৰ কিছুমান ভিডিঅ'ত খুব ধুনীয়াকৈ চিনাকি হ'বা তেতিয়ালৈ এই সংখ্যাবোৰ তোমালোকে ঘৰত লিখিবলৈ চেষ্টা কৰিবা তেন্তে আজিলৈ আহিছোঁ ভালকৈ থাকা